মেঘালী চুলিৰ আঁৰৰ ছোৱালীজনী। কথা জিন্তু বিকাশ বৰুৱা, আবৃত্তি হীৰকজ্যোতি বৰুৱা। সিদিনা প্ৰথমবাৰৰ বাবে দেখিছিলোঁ তোমাক। কলেজ গেটৰ সন্মুখত তুমি অকলশৰে ৰৈ আছিলা। মেঘালী চুলিকোছাৰে তোমাৰ মুখখন ঢাকি ৰাখিছিল। চুলিকোছাৰ মাজেৰে অলপকৈ জিলিকিছিল তোমাৰ গোলাপী উচ্চুৰি। তেনেতে ডাৱৰ ফালি ভাহি আহিছিল এজাক চিপচিপীয়া বৰষুণ। মোৰ মনত যেন জাগি উঠিছিল কিবা এক অবুজ শিহৰণ। নাজানো সেই শিহৰণৰ নাম কি আছিল। এনে লাগিছিল যেন মন ফুলনিত পোখা মেলিব ধৰিছিল এপাহ ৰঙা গোলাপে। প্ৰতি পলে পলে মোক আমনি কৰিছিল তোমাৰ ভাৱনাই। মই বুজিব পৰা নাছিলোঁ মোৰ মন সৰগত কিহৰ ঢৌ উঠিছিল। মোৰ সপোনবোৰত যেন খৰকলি তুলিছিল তোমাৰ প্ৰতিচ্ছবিয়ে। মনটোৱে যেন বাৰে বাৰে তোমাক সুধিব বিচাৰিছিল, ঐ দুচকুত কাজল সনা ছোৱালীজনী, মই বাৰু তোমাৰ প্ৰেমত পৰিছোঁ নেকি?